2017 and Incan, Assam State Capital Region Development Authority, who is Mane Arun Senglo, Assam Government, Laba Laso Arun Apan Nitumke Opuslo, Lasonze, Mane Assam Government, non attack do Dimoria along do a Karbi Lapen, Capriga Tumpan, a Kepanta, Lakpen Keplunia Pan, see a Kamklem Bomlo, Manelage, Lungle Pelang, Government, Tumpan, Nitumpan and Tilapo, I say Laso Lampen Sinitumke, OK Opuslo. As a opposi, pininetum program and do not a program in a roadblock program, highway national highway roadblock program, la program pininetum patun law, Sophia, Kwang, Bazik, Kwang, Cap Arni, Cap November Arnitum, Assam Bon, Lapen, especially Dimoria Bon, Lapen, and Middle Assam Bon, Etum Hankpon, Middle Assam Bon, Tunpo, as a Kaduka Pantanak, Nakterabi upon Korte, India upon Serabi upon Etum Toningrilo, as a Netum Nadak. Kering upon the Karbia pen, Capria here upon Kering upon the tomb, program to end the sea, Kaduka upon the tomb, Tonerilo, now I have program to Panagra the Yapan. I mean, Rizoka upon Kurisu, the Karbian long Rizu to Hozukorok, Karbian Rizu to Giato Hok, I mean, Yatoka, Hokolo, Zati, Zonogosi, Logot, Karbi Logot, I'm Hokolo Zazanogosi, Kelegasu, Hokolo, Odikara Poston, I mean, as a mathematician, or Hokolo, Odikara Mathematical, Hokolo Raza, Yatama Hozukurukan, I mean, abandoned. যেহেতু দিমৰিয়া অঞ্চলটোক এই আইনখনৰ আওতাত ৰাখিছে অতি আমি কৈছো দিমৰিয়া অঞ্চলটো এটা গাঁও গ্ৰাম্য প্ৰধান অঞ্চল আৰু কৃষি প্ৰধান অঞ্চল অতি এই অঞ্চলৰ পৰা যখন এছকাৰ্ডা আইন এই আইনখন প্ৰত্যাহাৰ কৰিব লাগে আমাৰ এছকাৰ্ডা আইনৰ আওতাৰ পৰা দিমৰিয়া অঞ্চলটো বাদ পেলাব লাগে বুলি আমি চৰকাৰ দাবী জনাইছিল আৰু 2020 চনৰ 19 অক্টোবৰ তাৰিখে এই আইনৰ গেজেট প্ৰকাশ কৰিছে প্ৰথমতে হিমন্ত বিশ্ব শর্মা ডাঙৰে কৈছিলে যে সাইটহাকিত এলেকাবিলাক আৰু বেলব্লক এলেকাটোক এই আইনৰ পৰা বাহিৰত ৰখা যাব বুলি কথা আমাক প্ৰতিশ্ৰুতি দিছিলে কিন্তু যেতিয়া এই আইনখন প্ৰস্তুত হল 2020 চনৰ 19 অক্টোবৰ তাৰিখে যেতিয়া গেজেট ওলাইছে এই গেজেটখন কিন্তু এই দিমৰিয়া অঞ্চলটোক সাঙুৰি ৰাখিলে অতি আমি আজিৰ প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচীৰ জৰিয়তে চৰকাৰক আমি আহ্বান জনাইছো যে অতি সোনকালে দিমৰিয়া অঞ্চলটোক এই যিখন আইন এই আইনৰ আওতাত ৰাখিব লাগে অন্যথা আমাৰ পৰৱৰ্তী সময়ত আমি জংগী আন্দোলন গঢ়িবলৈ চেষ্টা কৰিম আমি ইতিমধ্যে আমাৰ দিমৰিয়া সকলো দল সংগঠনৰ এটা সিদ্ধান্ত আছে আমি অহা 10 অক্টোবৰ আৰু 10 নৱেম্বৰ তাৰিখে দিমৰিয়া বন্ধ আহ্বান কৰিছো আৰু এই ধৰণৰ পৰ্যায়ক্ৰমে প্ৰত্যেকটো আন্দোলন কাৰ্যসূচী কৰি যাম যেতিয়ালৈকে আইনখন দিমৰিয়াৰ পৰা প্ৰত্যাহাৰ নকৰে আমি আজি এই ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচীৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰিছো আমি স্মাৰকপত্ৰ কৈছো যে অতি সোনকালে দিমৰিয়া অঞ্চলটোক এই আস্কাৰ আইনৰ যিটো আওতাৰ পৰা বাদ পেলাব লাগে আৰু তিয় সাহিত্য পৰিষদৰ যি ছয় সমষ্টি এই ছয় সমষ্টি নিৰ্বাচন অনুষ্ঠিত কৰিব লাগে বুলি আমি চৰকাৰক দাবী জনাইছো